এক্সিট পুল কেতিয়াও এক্সেক্ট পুল হ'ব নোৱাৰে। তাৰিখত ডিব্ৰুগড় ছিটটো আমাৰ টাফ ফাইটত আছে, আমাৰ যোৰহাট ছিটটো ওলাব, নগাঁও ছিট ইতিমধ্যে আমাৰ ওলাবই, ধুবুৰী ছিটটো আমাৰ ওলাব, গুৱাহাটী ছিট আমি ওলোৱাৰ লেখত ৰখা হৈছে। কিছুমান মানুহ এনেকুৱা লগ পাইছোঁ যে বাইদেউ আমি কেতিয়াও বিজেপিৰ বাদে বেলেগক ভোট দিয়া নাই, এইবাৰ কিন্তু আপোনাক ভোট দিছোঁ, কাৰণেতোটো এক্সিট পুল চৰকাৰী এক্সিট পুল কৰোৱা হৈছে। আজি 3 জুন আৰু মাত্ৰ কেইটামান ঘণ্টা বাকী ৰৈছে আৰু তাৰপিছতেই দেশৰ লোকসভা নিৰ্বাচনৰ যি ফলাফল সেই ফলাফল ওলাই পৰিব আৰু সেই ফলাফলত জল জল পটপটকৈ ওলাব, কোনে সেই হাঁহি মাৰিব বা কোনে গাদী দখল কৰিব। এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটী লোকসভা সমষ্টিৰ এগৰাকী উল্লেখযোগ্য এগৰাকী চৰ্চিত প্ৰাৰ্থী মীৰা বৰঠাকুৰ বাইদেউৰ সৈতে। প্ৰথমে বাইদেউ আপোনাক মই যিহেতু আজি আপোনাৰ জন্মদিন উপজাতিন গতিকে আপোনাক প্ৰথমে জন্মদিনৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে শুভকামনা জ্ঞাপন কৰিছোঁ। আৰু জানিব বিচাৰিম যিহেতু কাইলৈ ৰিজাল্ট বা কাইলৈ ফলাফল ওলাব, তাৰ প্ৰাক্ষণত মীৰা বৰঠাকুৰ বাইদেউ কেনেকৈ ব্যস্ত হৈ আছে, কেনেকৈ নিজকে প্ৰস্তুত কৰি ৰাখিছে কাইলৈ দিনটোৰ বাবে? চাওক, মই সদায় ব্যস্ত হৈ থাকি পেলাই ভাল পাওঁ, সেইটো এটা মোৰ লাইফষ্টাইল হৈ গ'ল ব্যস্ত হৈ থকাটো। গতিকে কাইলৈ যিহেতুকে আমাৰ কাউণ্টিং এজেণ্টসকল দিয়া হৈছে, 3টা চেণ্টাৰত আমাৰ কাউণ্টিং হ'ব, মণিৰাম দেৱান, কামৰূপ ৰুৰেল আৰু গোৱালপাৰা। গতিকে গোটেই কাউণ্টিং এজেণ্টসকলক ৰাতিপুৱাৰ পৰা মই ডাইৰেক্টলি ফোন কৰিছোঁ, প্ৰত্যেকৰ লগত মানে কথা পাতিছোঁ, মানসিকভাৱে এক্সিট পুল দেখি যাতে হতাশ নহয় তেওঁলোকক মানে মই সেইকাৰণে সকলোকে 1-to-1 কথা পাতিছোঁ আৰু সকলোৰে খুব মানে সক্ৰিয়তাৰে কাইলৈ কাৰণে প্ৰস্তুতি লৈছে, ৰাতিপুৱা সেইবোৰকে কৰি আছোঁ, অহাকালিৰ মানে কাউণ্টিঙৰ প্ৰস্তুতি। প্ৰতিজন লোকৰ মুখত মীৰা বৰঠাকুৰ বাইদেউৰ কথা, আপোনাৰ কথা প্ৰতিগৰাকী লোকৰ মুখত, আপোনালোকৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ কথা কোৱা নাই, বাকী যিসকল সাধাৰণ লোক আছে তেওঁলোকৰ মুখত আপোনাৰ নাম শুনিবলৈ পাইছোঁ বা আগতো শুনিছিলোঁ আৰু বৰ্তমানো শুনিছোঁ, আজিৰ দিনটোতো শুনিছোঁ। কাইলৈ দিনটোৰ বাবে কেনেবাকৈ মনত অকণমান ভয় ভাৱ তেনেকুৱা কিবা এটা আছে নেকি, যে কি হ'ব কি নহ'ব? সেইটোতো স্বাভাৱিক থাকিবই, তথাপিতো যে কি হ'ব কি নহ'ব তেনেকুৱা কিবা মনত খুৰ ধৰণি? চাওক, সেইটোতো থাকিব, সেইটোতো মই মানে হিপক্ৰেচিটো বেয়া পাওঁ একচুৱেলি মানুহৰ। মই যেতিয়া ইলেকশ্যন এটা খেলিব, জয় পৰাজয়ৰ শংকা প্ৰত্যেকটো পাৰ্টিৰে থাকিব, বিজেপিৰো থাকিব এইটো, আৰু কংগ্ৰেছলৈও থাকিব যে জয় হ'ব নে পৰাজয় হ'ব। কিন্তু মোৰ এটা শংকা, ইমান শংকা মই এবাৰ কৰা নাই, মই এবাৰ এটা মোৰ আত্মবিশ্বাস হৈছে যে য'তেই গৈছোঁ, ইলেকশ্যনৰ পিছত মই পাহাৰত গৈছোঁ, ইলেকশ্যনৰ পিছত মই বজাৰে সমাৰেও গৈছোঁ, খবৰ লৈছোঁ, মানুহে কৈছে বাইদেউ ভোটটো এইবাৰ আপোনাক দিছোঁ, এইবাৰ আমি পৰিৱৰ্তন বিচাৰিছোঁ। য'ত কিছুমান মানুহ এনেকুৱা লগ পাইছোঁ যে বাইদেউ আমি কেতিয়াও বিজেপিৰ বাদে বেলেগক ভোট দিয়া নাই, এইবাৰ কিন্তু আপোনাক ভোট দিছোঁ, তেনেকৈ কোৱা মানুহো পাইছোঁ। গতিকে AJP বিজেপিৰ পুৰণা বহু কৰ্মীৰ সহযোগিতা পাইছোঁ, সমৰ্থন পাইছোঁ, গতিকে মোৰ বিশ্বাস যে এইবাৰ আমি এই সমৰ্থনসমূহ, আমি আগতে গাঁৱত জিকি যাওঁ, টাউনত আহিলে হাৰি যাওঁ, এইবাৰ টাউনত আমি ভাল ভোট পাইছোঁ, চিটিত ভাল ভোট পাইছোঁ, গতিকে মোৰ বিশ্বাস যে এইবাৰ আমি সেই হাঁহি মাৰিব পাৰিম। এনেই আপোনাৰ মতে যিহেতু কাইলৈ দিনটোত স্পষ্ট হ'বই, তথাপিতো আপোনাৰ মতে গুৱাহাটীৰ আসনখনৰ বাহিৰেও কেইখনমান আসন কংগ্ৰেছ দলে লাভ কৰিব বুলি আপুনি ভাবে? আমিতো এটা কেলকুলেশ্যন চবৰে থাকে, আপুনি আমাৰ আজি তাৰিখত ডিব্ৰুগড় ছিটটো আমাৰ টাফ ফাইটত আছে, আমাৰ যোৰহাট ছিটটো ওলাব, নগাঁও ছিট ইতিমধ্যে আমাৰ ওলাবই, ধুবুৰী ছিটটো আমাৰ ওলাব, গুৱাহাটী ছিট আমি ওলোৱাৰ লেখত ৰখা হৈছে, বৰপেটা ছিটটো আমাৰ টাফ ফাইট হৈছে, মোৰ মনে কৰে যে মানে এই ফাইটিঙত দিব্যায়ন ডাঙৰীয়া ওলাই যাব, গতিকে আমাৰ মিনিমাম 6টা ছিটটো ওলাবই, আৰু বাকী যিকেইটা ছিট আছে তাতো আমাৰ টাফ ফাইট হৈছে, পাব্লিকে ভোট দিছে, গতিকে মই এতিয়াই বাকী গোটেইখিনি মই এইকাৰণেই ক'ব নোৱাৰিম, কাৰণ মই এইবাৰ ফিল্ডত নিজক লৈ ব্যস্ত হৈ আছোঁ। মানে শাসকীয় বিজেপিয়ে এইবাৰ লোকসভা নিৰ্বাচনৰ ফলাফলত ডাবল ডিজিট পোৱাটো আশা একেবাৰে কম নেকি? নাই, নাপায়, সেইকাৰণেতোটো এক্সিট পুল চৰকাৰী এক্সিট পুল কৰোৱা হৈছে, যাতে মানসিকভাৱে দুৰ্বল কৰি যাতে মানুহক কাউণ্টিঙৰ সময়ত যাতে কাউণ্টিং এজেণ্টবিলাকক যাতে মানে তেওঁলোকক যাতে হতাশগ্ৰস্ত কৰি লৈ পেলাই তেওঁলোকে যে তাৰ মাজত কিবা যাতে খেলি মেলি কৰিব পাৰে, তেনেকুৱা এটা মনস্তাত্ত্বিকভাৱে মানুহক দুৰ্বল কৰাৰ এটা প্ৰয়াস কৰিছে। আৰু আপুনি এটা কথা কওকচোন, ইমানেই যদি তেওঁলোকৰ ভাল হৈছে, আপুনি কালি খবৰ ল'ব প্ৰায় 150টা চেণ্টাৰত DMসকলক ধমকি মাৰিছে অমিত শ্বাহে, তাৰমানে যাতে যেনেকৈ হওক ভোট আনিব লাগিব, এই পৰ্যায়টো কিয়? যদি ইমানেই ভাল হৈছে, দাবী ধমকি কৰাৰ প্ৰশ্নটো ক'ত আহিছে? গতিকে এই কথাবিলাকে প্ৰমাণ কৰে যে বিজেপি চাৰ্চৰ পাৰৰ কথাটোতো দূৰৰ কথা, বিজেপি নিজেই খুব ভীতিগ্ৰস্ত হৈ আছে। গতিকে মোৰ বিশ্বাস হয় যে এইবাৰ ইণ্ডিয়া এলায়েন্সে গভৰ্ণমেণ্ট কৰিব, আমি মানে ভাল বহুমত লৈ পেলাই আহিব পাৰিম, আৰু বেছি কথাটো আজি কৈ লাভ নাই, কাইলৈ ওলাবই, কিন্তু আমাৰ কেলকুলেশ্যনৰ মতে আমি 5ৰ পৰা 7 আমি ছিট পাম।
নিউজ এইটিনৰ যি এক্সিট পোল আছিল, সেই এক্সিট পোলৰ কথা আপুনি ইতিমধ্যে হয়তো জ্ঞাত। এন ডি এ দিয়া হৈছে, ধাৰণা কৰা হৈছে 10-13 আসন, আৰু সমান্তৰালভাৱে যি আমাৰ ইণ্ডিয়া আছে, ইণ্ডিয়াৰ 2-5 আৰু অন্যান্য এখন আসনৰ কথা ইতিমধ্যে নিউজ এইটিনৰ এক্সিট পোলত প্ৰকাশ পাইছে। গতিকে আপুনি সেই এক্সিট পোলৰ ক্ষেত্ৰত আপুনি কিবা ক'ব বিচাৰিব নেকি, যিহেতু ইণ্ডিয়াক 2-5 আসনৰ ভিতৰতে ৰখা হৈছে? চাওক কি, নিউজ চেনেলবিলাকতো আপোনালোকে ভালকৈ জানে, এক্সিট পুলটোৰ লগত শ্বেয়াৰ মাৰ্কেট যি লিংকিং হৈ থাকে জড়িত আছে, এক্সিট পুলৰ লগত আপোনালোকৰ টিভি টি আৰ পিৰ কথাটো জড়িত হৈ আছে, টি আৰ পিৰ লগত আপোনালোকৰ এডভাৰটাইজমেণ্টৰ কথা জড়িত হৈ আছে, ইটছ এ মানে এটা চেইন। গতিকে এক্সিট পুল কেতিয়াও একজেক্ট পুল হ'ব নোৱাৰে। 2004 যেতিয়া এক্সিট পুলত এন ডি এ গভৰ্ণমেণ্ট দিছিলে, এন ডি এ গভৰ্ণমেণ্ট কৰিব নোৱাৰিলে। আজি কিছু মাহৰ আগত যেতিয়া আমাৰ 5 ৰাজ্যত যেতিয়া নিৰ্বাচন হৈছিলে, ছত্তীশগড়, ৰাজস্থান, মধ্যপ্ৰদেশত এক্সিট পুলত চৰকাৰ হ'ব বুলি কৈছিলে, কিন্তু চৰকাৰ আমাৰ নহ'লে। গতিকে এক্সিট পুলটো যে একজেক্ট পুল নহয় সেই কথাটো মানুহে বিশ্বাস কৰে। এক্সিট পুল কি ভিত্তিত হয়, আপোনালোকে যেতিয়া যায় সমষ্টি এটাত 2000 বা 1000 মানুহৰ চেম্পুল কালেক্ট কৰে যে আপুনি কাক ভোট দিছে, কোনোবাই ক'ব মীৰাট বৰঠাকুৰক, কোনোবাই ক'ব বিজেপিক, সেইটো কালেকশ্যনৰ ওপৰতে আপুনি কৰে। আপুনি যদি আজি চমৰীয়াত গৈ পেলাই কালেকশ্যন লয়, তেতিয়াতো বিজেপি এটাও ভোট পোৱা নাই, সেনেকৈতো কালেকশ্যনটো কৰিলে নহ'ব চেম্পুল। গতিকে মই এটা কথা কৈছোঁ, এক্সিট পুলটো ইমান সদায় একজেক্ট নহয়, কিছুমান ধাৰণাৰ ভিত্তিত কেতিয়াবা মিলি যায়, কিন্তু মোষ্ট অফ দ্য টাইম এক্সিট পোল যিবিলাক হয় এইটো ইমান ফলপ্ৰসূ হোৱাটো মই দেখিবলৈ পোৱা নাই। আৰু ফল যিয়ে হওক, এক্সিট পোল কিবা পোল একজেক্ট পোল যিয়ে হৈ নাথাকক, কাইলৈতো ৰিজাল্ট ওলাবই, আমি কাইলৈ কাৰণে যি ফলেই নহওক আমি সাজু। কাইলৈ দিনটোত মীৰা বৰঠাকুৰ কেনেদৰে ব্যস্ত থাকিব? মই ৰাতিপুৱা 5 বজাতে ঘৰৰ পৰা ওলাম, ওলাই লৈ পেলাই আমাৰ যিসকল কাউণ্টিং এজেণ্ট আহিব কাৰ্ড ডিষ্ট্ৰিবিউশ্যনৰ পৰা, তেওঁলোকৰ লগত মই 5 সমষ্টি মণিৰাম দেৱানত থাকিব, তাত মই থাকিম ৰাতিপুৱাৰ পৰা। বাকী সমষ্টিত আমাৰ টীম থাকিব, আমাৰ গোৱালপাৰালৈ ইতিমধ্যে আমাৰ 10 টীম নিছে। আমি ই ভি এমত কি ভোট ওলাব এইটো বেলেগ কথা, কিন্তু মেনেজমেণ্টত কোনো লেপছ নাই আমাৰ, মেনেজমেণ্টত কোনেও তাত হৰাফৰি কৰিব নোৱাৰে, যিমান শাসকীয় পক্ষই নহওক আমি সষ্টমভাৱে আমাৰ টীম পূৰা ৰেডি আছে। অৰ্থাৎ কাইলৈ দিনটোত মীৰা বৰঠাকুৰ বাইদেউৰ পক্ষত মই আশাবাদী যে কাইলৈ দিনটোত আমাৰ পক্ষত ৰিজাল্ট আহিব, ৰাইজে মতদান দিছে বুলি মই আশাবাদী। গতিকে মই সদায় এটা কথা কওঁ যে হোপ ফৰ দ্য বেষ্ট, ৰেডি ফৰ দ্য ৱৰ্ষ্ট, ভালটোৰ কাৰণে সদায় আশা কৰোঁ, আৰু যদি কিবা ফলাফল বেয়াও হয় মই ভাঙি নপৰোঁ। মই সেই বস্তুটোক বিৰাট বিশ্বাস কৰোঁ যে ভগৱানে যি কৰে ভালেই কৰে। মোৰ ইচ্ছা যে, মোৰ বিশ্বাস যে কাইলৈ যি কৰিব ভগৱানে ভালেই কৰিব, আমাৰ ফলাফল ভালেই হ'ব, আৰু যি ফলাফলেই হ'ব একচেপ্ট কৰিবৰ কাৰণে মই ৰেডি থাকোঁ। আৰু এটা কথা বাইদেউ মই শেষত সুধিব বিচাৰিম, যদিও এই মুহূৰ্তত সোধাৰ সমীচীন নহ'বও পাৰে, কিন্তু আপুনি যিহেতু এগৰাকী সাহসী মহিলা, গতিকে আপোনাৰ পৰা মই সেইটো উত্তৰ জানিব বিচাৰিম। যদিহে কাইলৈ ফলাফলটোত সকলোৰে মুখে মুখে মীৰা বৰঠাকুৰ বাইদেউৰ যদিও নাম আছে বা আপোনাৰ নাম যদিও আছে, কাইলৈ যদি হঠাৎ কেনেবাকৈ ৰিজাল্টটো যদি বা ফলাফলটো যদি এক্সিট পোলসমূহৰ দৰে যদি ওল্টা হয় বা আপোনাৰ যদি বিৰুদ্ধে হয়, তেনেহ'লে কাইলৈ দিনটোত মীৰা বৰঠাকুৰ বাইদেউৱে কি কৰিব বা অনাগত সময়ছোৱাত কি কৰিব? চাওক, কাইলৈ দিনটোত ফলাফল ভাল হ'লে ভাল হ'ব, ফলাফল যদি বেয়া হয় প্ৰস্তুতি পূৰা থাকিব, এইটো মোৰ পৰীক্ষাহে, ৰাজনৈতিক পৰীক্ষাহে, এইটোতো মই ক'ৰবাত তিনিতলা পৰাটো কাইলৈ জাপ মাৰি দিব নালাগে। মই ধুনীয়াকৈ দলে টিকেট দিছে, খুব সুন্দৰ মেনেজমেণ্টত মই ইলেকশ্যন খেলিছোঁ, ভোট ৰাইজেহে দিব, এইটোতো গলত ধৰিটোতো ৰাইজক মই ভোট দিয়াব নোৱাৰোঁ, পইচা দিটো মই ভোট কিনিব নোৱাৰোঁ, মইতো আঁচনি দিম বুলি শপত গ্ৰহণ কৰাইতো ভোট দিব নোৱাৰোঁ, ৰাইজে যি সিদ্ধান্ত দিছে সেইটো আমি মানি ল'ম। আৰু শুনক, মোৰ এভৰি ডে ইজ মাই মানে বিগিনিং, কাইলৈ দিনটোৰ পৰা নতুন বিগিনিং হ'ব, যদি জিকিলেও বিগিনিং বেলেগ হ'ব, যদি জিকিব নোৱাৰিলোঁ তেতিয়া এটা এটা বেলেগ বিগিনিং হ'ব। কিন্তু মই আপোনাক এটা কথা কৈছোঁ, মই সদায় পৰিস্থিতিৰ যি পৰিস্থিতিয়ে নাহক তাক মোকাবিলা কৰিবৰ কাৰণে মই মানসিকভাৱে প্ৰস্তুত থাকোঁ। মই যোৱাবাৰ যেতিয়া হাৰিছোঁ, চব মানুহে কোনোবাই কান্দিছে, কোনোবাই হতাশ হৈছে, কোনোবাই পিছদিনাখন দিল্লী ফুৰিব গৈছে, মই নাই যোৱা। মই যোৱাবাৰ যেতিয়া হাৰিছোঁ, গোটেই মই মোৰ লগত কাম কৰা মানুহবিলাকৰ লগত মই খানা খাবৰ কাৰণে পুনৰ দিন ঘূৰিছোঁ যে আমি ইমান কষ্ট কৰিলে আমি একেলগে ভাত এসাঁজ খাওঁ, এইটো কেনেকুৱা কথা? এইটোতো জয় পৰাজয়টো এটা বেলেগ চেপ্টাৰ, এইটো ৰাইজে মতদান দিব, কিন্তু মই যিহেতুকে মোক 20 লাখ মানুহক প্ৰতিনিধিত্ব কৰিবলৈ কাৰণে দলে এটা নেতৃত্ব ল'বৰ কাৰণে এটা সমষ্টিত দিছে, মই ভাঙি পৰিলে মোৰ বাকী তলৰ মানুহবিলাকৰ কি অৱস্থা হ'ব? মই জিকিলেও অত্যুৎসাহী হৈ পেলাই নানাচোঁ, হাৰিলেও মই ভাঙি নপৰোঁ, নাকান্দো, এইটো কাৰণে মোৰ সদায় প্ৰস্তুতি থাকে। গতিকে মই যদি জিকো দলত এটা বেলেগ পৰিকাঠামো হ'ব, মই যদি জিকো কাইলৈ গুৱাহাটীৰ কাৰণে এটা বেলেগ
পরিস্থিতি হব আর মোর যদি ফল বিপথে যায় মানে আক নতুন উদ্যমরে কত কত আমার ল্যাপস থাকলে তাক আগুয়াই লো গুছি যাম এটা মতো এনেকা নয় যে এনেকা ক্যান্ডিডেট কোনবাই কৈছে যে কাইলে চারটা বজাত সার্টিফিকেট এলাম মানে হেনেকা উদ্ভণ্ডালির কথা মানে কব নো কারণ মোক সেটা মানে শিকা নাই হেনেকা কথা কবলে যি হব মানে পরিস্থিতির কারণে সদায় সাজু নিশ্চয় ধন্যবাদ জ্ঞাপন করছো। এ আছিল গুৱাহাটী লোকসভা সমষ্টির এগারী চর্চিত প্রার্থী মীরা বৰঠাকুৰ বাইদেউ। কারণ মীরা বৰঠাকুৰ বাইদেউ এই কারণে চর্চাত আছে প্রথমরপরাই বা প্রথম সময়েরপরাই এই কারণে চর্চাত আছে যে গুৱাহাটী লোকসভা সমষ্টিত বিজেপিক তীব্র প্রত্যাহ্বান জনাওয়া প্রার্থীগী হয়েছে এগারী মীরা বৰঠাকুৰ বাইদেউ। গতি মীরা বৰঠাকুৰ বাইদেউ এই মুহূর্ত কাইলৈ যেহেতু রিজাল্ট বা ফলাফল ঘোষণা হব তার প্রাক্ষণত নিউজ এইটিনের প্রতিগী দর্শকের ক্ষেত্রে কিছু কথা কলে এয়াই হয়েছে তেওঁৰ সাহসিকতার পরিচয়। তেওঁ কৈছে তেওঁ মুকলিকৈ কৈছে যদিহে জয় পরাজয় প্রতিটো ক্ষেত্রতে থাকে যদিহে জয় হয় তেনেহলে তেওঁৰ দিশটো আন সুকীয়া এক পথত অতিক্রম করব বা যদিহে পরাজয় হয় তেন্তে সেই পরাজয় স্বীকার করবর কারণেও তেওঁ সাজু আছে আৰু এয়াই সাহসী এগৰাকী নারী মীরা বৰঠাকুৰ বাইদেউ। পুনৰবাৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আৰু আশা কৰিছো যে কাইলৈ আমি এই সময়ছোৱাত আপোনাৰ সৈতে পুনৰ মুখামুখি হ'ম আৰু কাইলৈ দিনটোত আপোনাৰ মুখত সেই হাঁহিটোও থাকক, সেই হাঁহিটো জিলিকি থাকিব তাৰে কামনা কৰিছো আৰু এয়া মীরা বৰঠাকুৰ বাইদেউ আৰু কাইলৈ দিনটোৰ বাবে আমি সকলোৱে অপেক্ষা কৰিম। কাইলৈ কি হ'ব, কাইলৈ গুৱাহাটী লোকসভা সমষ্টিত কোনে বিজয়ৰ হাঁহি মাৰিব, গতিকে কিছু সময় বাকী ৰৈছে, গতিকে সকলোৱে অপেক্ষা কৰক আৰু কাইলৈ দিনটোত সকলোৱে এই সময়ছোৱা বা এই ফলাফলক লৈ আপুনি সাজু থাকক, অপেক্ষা কৰি থাকক।